স্বাগতম জানাইছো এই নিউজ এনিলৈ ষ্টুডিঅ'ত। মই ডেইজিয়ে লৈ আহিছোঁ এই মুহূৰ্তত এক গুৰুত্বপূৰ্ণ খবৰ। মুছলমান সমাজলৈ এক জৰুৰী নিৰ্দেশনা, মুছলমান সমাজৰ বিবাহ সম্পন্ন কৰাৰ ক্ষেত্ৰত এক জৰুৰী নিৰ্দেশনা জাৰি কৰা হৈছে। এতিয়াৰ পৰা মুছলমান সমাজৰ বিবাহ সম্পন্ন কৰিবলৈ হ'লে প্ৰয়োজন হ'ব আধাৰ কাৰ্ডৰ, অৰ্থাৎ পৰিচয় পত্ৰ নোহোৱাকৈ এতিয়াৰ পৰা মুছলমান বিবাহ সম্পন্ন কৰিব নোৱাৰিব আৰু এই দায়িত্ব অৰ্পণ কৰা হৈছে কাজীসকলক। কোনো কাজীয়ে এতিয়া দৰা কইনাৰ পৰিচয় পত্ৰ নোহোৱাকৈ বিবাহ সম্পন্ন কৰিব নোৱাৰিব। মুছলমান বিবাহক লৈ জৰুৰী নিৰ্দেশনা, একে জৰুৰী নিৰ্দেশনা প্ৰদান কৰা হৈছে মুছলমান বিবাহক লৈ আৰু মুছলমান সমাজলৈ এই মুহূৰ্তত এই জৰুৰী খবৰ। মুছলমান বিবাহৰ বাবে প্ৰয়োজন হ'ব আধাৰ কাৰ্ডত। মুছলমান বিবাহ সম্পন্ন কৰিবলৈ হ'লে এতিয়াৰ পৰা প্ৰয়োজন হ'ব পৰিচয় পত্ৰৰ। পৰিচয় পত্ৰ অবিহনে বিবাহ সম্পন্ন কৰিব নোৱাৰিব আৰু কম বয়সৰ ছোৱালীক বিয়া কৰাই দিয়া কাজীৰ বিৰুদ্ধে লোৱা হ'ব কঠোৰ ব্যৱস্থা। পৰিচয় পত্ৰত যদি তেওঁলোকৰ বয়স কম হৈ থাকে সেয়া দায়িত্ব কাজীয়ে ল'ব লাগিব আৰু তাৰ বাবে শাস্তি প্ৰদান কৰা হ'ব কাজীক। মুছলমান বিবাহক লৈ এক জৰুৰী নিৰ্দেশনা। মুছলমান বিবাহৰ বাবে এতিয়াৰ পৰা প্ৰয়োজন হ'ব পৰিচয় পত্ৰৰ, আধাৰ কাৰ্ডৰ দৰকাৰ হ'ব এতিয়া মুছলমান সমাজৰ বাবে এই জৰুৰী নিৰ্দেশনা। পৰিচয় পত্ৰ নোহোৱাকৈ এতিয়াৰ পৰা মুছলমানসকলে বিবাহ সম্পন্ন কৰিব নোৱাৰিব আৰু পূৰ্বতেও মুছলমান বিবাহক লৈ কিছু নিৰ্দেশনা জাৰি কৰা হৈছিল যে মুছলমানসকলে তেওঁলোকৰ বিবাহত ডিজে ব্যৱহাৰ কৰিব নোৱাৰিব, ডিজে ব্যৱহাৰ কৰিব নোৱাৰিব বুলি পূৰ্বতে এক নিৰ্দেশ জাৰি কৰা হৈছিল আৰু তাৰ পিছতে আহিছে এই নতুন নিৰ্দেশনা। এইবাৰ আধাৰ কাৰ্ড অবিহনে মুছলমানসকলে বিবাহ সম্পন্ন কৰিব নোৱাৰিব। পৰিচয় পত্ৰ নোহোৱাকৈ তেওঁলোকে এই বিবাহ সম্পন্ন কৰিব নোৱাৰিব বুলি নিৰ্দেশ জাৰি কৰা হৈছে আৰু কাজীসকলে এই ক্ষেত্ৰত অধিক সতৰ্ক হোৱাৰ প্ৰয়োজন। কোনো কাজীয়ে যাতে পৰিচয় পত্ৰ নোহোৱাকৈ যাতে মুছলমানসকলক বিবাহ কৰাই নিদিয়ে তাৰ বাবে কাজীসকলক বিশেষভাৱে নিৰ্দেশনা জাৰি কৰা হৈছে। দৰা কইনাই দুয়োজনেই দিব লাগিব আধাৰ কাৰ্ড। বিবাহ সম্পন্ন কৰিবলৈ হ'লে দৰা কইনাই দুয়োজনেই নিজৰ আধাৰ কাৰ্ড দিব লাগিব আৰু এই তথ্য অনলাইনতো উপলব্ধ হ'ব লাগিব। বিয়াৰ সকলো তথ্য অনলাইনত ৰাখিবলৈ ৱাকফ বৰ্ডক নিৰ্দেশ দিছে চৰকাৰে। সকলো তথ্য অনলাইনত অন্তৰ্ভুক্ত কৰিব লাগিব, তেওঁলোকে সকলো তথ্য ৰাখিব লাগিব আৰু ৱাকফ বৰ্ডত চৰকাৰে এই বিশেষ নিৰ্দেশ জাৰি কৰিছে। মুছলমান সমাজলৈ এই মুহূৰ্তত এক জৰুৰী নিৰ্দেশনা। বিবাহ সম্পন্ন কৰিবলৈ হ'লে এতিয়াৰ পৰা দিব লাগিব আধাৰ কাৰ্ড। আধাৰ কাৰ্ড অবিহনে বিবাহ সম্পন্ন কৰিব নোৱাৰিব মুছলমান সমাজে। দৰা কইনাই দুয়োজনেই দিব লাগিব আধাৰ কাৰ্ড। বিয়াৰ সকলো তথ্য অনলাইনতো ৰাখিবলৈ ইতিমধ্যে নিৰ্দেশ দিছে ৱাকফ বৰ্ডক, চৰকাৰে নিৰ্দেশ প্ৰদান কৰিছে। মুছলমান দৰা কইনা প্ৰাপ্ত বয়স্ক হয় নে নহয় সেই খবৰ ৰাখিব লাগিব কাজীয়ে। কাজীয়ে খবৰ ৰাখিব লাগিব যে দৰা কইনাৰ বয়স প্ৰাপ্তবয়স্ক তেওঁলোক হয় নে নহয় আৰু সেই কথা ওলাই পৰিব তেওঁলোকৰ পৰিচয় পত্ৰৰ যোগেদি। সেই প্ৰমাণ তেওঁলোকে দাঙি ধৰিব লাগিব আৰু সেই তথ্য অনলাইনতো উপলব্ধ হ'ব লাগিব। প্ৰাপ্ত বয়স্ক হ'লেহে নিকাহ কৰাবলৈ নিৰ্দেশ দিয়া হৈছে আৰু এই ক্ষেত্ৰত যদি কাজীগৰাকীয়ে প্ৰাপ্ত বয়স্ক নোহোৱা মুছলমান যুৱক যুৱতীক যদি বিয়া পাতি দিয়ে তেন্তে কঠোৰ শাস্তি বিহা হ'ব কাজীক আৰু এই বিশেষ সিদ্ধান্ত গ্ৰহণ কৰিছে তেলেংগানা চৰকাৰে। তেলেংগানা চৰকাৰে বিশেষ সিদ্ধান্ত গ্ৰহণ কৰিছে যে এতিয়াৰ পৰা মুছলমান সমাজৰ বিবাহ সম্পন্ন কৰিবলৈ হ'লে আধাৰ কাৰ্ডৰ দৰকাৰ হ'ব। তেওঁলোকে আধাৰ কাৰ্ড দিব লাগিব, পৰিচয় পত্ৰ তেওঁলোকে দিব লাগিব যাতে তেওঁলোকৰ বয়সৰ সঠিক প্ৰমাণ লাভ কৰিব পাৰে আৰু প্ৰাপ্ত বয়স্ক নোহোৱা যুৱক যুৱতীক যদি বিবাহ সম্পন্ন কৰাই দিয়ে কাজীয়ে তেন্তে তাৰ বাবে কঠোৰ শাস্তি লাভ কৰিব লাগিব কাজীগৰাকীয়ে। আৰু তেলেংগানা চৰকাৰে বিশেষ ব্যৱস্থা গ্ৰহণ কৰিছে। পূৰ্বতেও মুছলমান বিবাহক লৈ কিছু নিৰ্দেশনা জাৰি কৰা হৈছিলে যে মুছলমান বিবাহত তেওঁলোকে ডিজে ব্যৱহাৰ কৰিব নোৱাৰিব আৰু যিসকল মুছলমান লোকে তেওঁলোকৰ বিবাহত ডিজেৰ ব্যৱহাৰ কৰে তেনেলোকৰ বিবাহত কাজীক অংশ নল'বলৈ নিৰ্দেশ প্ৰদান কৰিছিলে আৰু তাৰ পিছতে এইবাৰ তেলেংগানা চৰকাৰে এই নিৰ্দেশ জাৰি কৰিছে যে এইবাৰ মুছলমান যুৱক যুৱতীসকলে বিয়া হ'বলৈ হ'লে আধাৰ কাৰ্ডৰ ব্যৱহাৰ কৰিব লাগিব, তেওঁলোকে পৰিচয় পত্ৰ জমা দিব লাগিব আৰু অনলাইনতো এই তথ্য উপলব্ধ হ'ব লাগিব। ইতিমধ্যে ৱাকফ বৰ্ডক নিৰ্দেশ প্ৰদান কৰিছে চৰকাৰে। এই বিশেষ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে তেলেংগানাত।